हेलो फ्रेंड्स मैं नमिता आपनालोकक सकलोके मोर चेनेल कुक डिलिशियस विथ नमिता लै स्वागतम जानालो। आज मैं आपनालोकर हैते एटी सरसरी रेसिपी शेयर करिम। मैं रंगालाउर गसर आगरे सरसरी बनाम। एई व्यंजनबिध अखमिया मानुहर खुबे प्रिय होयने फ्रेंड्स। पलकसुन फ्रेंड्स मैनो केनेकै सरसरीखन बनालो ताके साबो। इयार बाबे मैं रंगालाउ गसर आग लैछो। मैं प्रथमते रंगालाउर आगखिनि धुनियाकै साफा करि लम। এই সরসরিখনত থারি আর পাত দুইটাই ব্যবহার করি। মই থারি মোৰ দীঘল দীঘল কৈ একেটা চেপতে কাটি লম। পাত বিলাকো মই ডাঙৰ ডাঙৰ কৈ ৰাখিম, কাটি নিদিও। ডাঙৰ ডাঙৰ কৈ থাকিলে ভাল লাগিব। এই সবজিখন খাবলৈ বহুত টেষ্টি হয়। মই ইয়াক সৰিয়হেৰে বনাম বাবে সরসরি বুলি কৈছোঁ। সৰিয়হেৰে নবনালেও আপোনালোকে সবজি বনাও খাব পাৰে, আলু ৰঙালাও এইবিলাকেৰে। মুঠৰ ওপৰত যিহেৰে নবনায় কিয় এই সবজিখন খাবলৈ বহুত টেষ্টি হয়। মই এনেকৈ দীঘল দীঘলকৈ থাৰিবিলাক কাটি লম আৰু চুচবিলাকো পেলাই দিম। একেটা চেপত কাটি ল'ব। ইয়াৰে পাতবিলাক ডাঙৰ ডাঙৰকৈ থাকিলে ভাল লাগে, যিহেতু ঠাৰিবিলাক দীঘল দীঘল হৈ থাকিব। পাতবিলাকো ডাঙৰ ডাঙৰ হৈ থাকিলে খাবলৈ ভাল লাগে। এনেদৰে পেলনি অংশখিনি মই পেলাই লৈ পাত আৰু ঠাৰি বেলেগে বেলেগে কাটি পেলালোঁ। এই ঘৰুৱা বস্তুবিলাক খাবলৈ পালে মনটো বহুত ভাল লাগে, হয়নে ফ্ৰেণ্ডছ? বজাৰৰ সাৰুৱা বস্তুবোৰ খোৱাতকৈ আমি যিহেতু টাউনত থাকোঁ এইবিলাক বস্তু পাবলৈ বহুত টান হয়, চ' খোৱাও নহয়। ৰিচেণ্টলি মই মাহঁতৰ ঘৰৰ পৰা আহিলোঁ। মায়ে মোক নিজৰ ঘৰৰ বাৰীৰ পৰা এই ৰঙালাউ গছৰ আগ মোলৈ দি পঠিয়ালে। তাকে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ মইনো কেনেকৈ খালোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাব, শেষলৈকে চাব, নিশ্চয় আপোনালোকে ভাল পাব। এনেদৰে মই গোটেইখিনি শাক ভালদৰে চাফা কৰি লৈ কাটি পেলাম। এতিয়া মোৰ গোটেইখিনি শাক কটা হৈ গ'ল আৰু মই ধুইও পেলালোঁ। ভালদৰে ধুই পেলাব লাগিব আৰু পাতবোৰ ধুওঁতেই লেৰেলি যোৱাৰ নিচিনা হৈ গৈছে, কাটিবৰ কোনো দৰকাৰ নাই। আৰু মই এই ৰেচিপিটোৰ বাবে আদা নহৰু আৰু জলকীয়া দুটা লৈছোঁ। আৰু এয়া মই আলু লৈছোঁ, সৰু সৰুকৈ কাটি পানীত তিয়াই থৈ দিছিলোঁ। এয়া মই সৰিয়হ লৈছোঁ, বগা সৰিয়হৰ বনাম মই। সৰিয়হখিনি পানীত ভিজাই থৈ দিম অকণমান সময়ৰ বাবে, তেতিয়া ছফ্ট হৈ যাব। এতিয়া অকণমান সময় পানীত ভিজোৱাৰ পাছত সৰিয়হখিনি মই মিক্সিং গ্ৰাইণ্ডাৰ এটাত দি দিম। লগতে মই আদা নহৰু জলকীয়াও একেলগে দি দিম। গোটেইখিনি একেলগে পেষ্ট কৰি ল'ম। এয়া পেষ্ট হৈ গ'ল, ধুনীয়াকৈ পেষ্ট হৈছে। বলক আমি এতিয়া সৰসৰি বনাবলৈ আৰম্ভ কৰোঁ। গেছত কেৰাহী এখন বহাই লৈছোঁ, গৰম হ'বলৈ দিছোঁ কেৰাহীখন। এতিয়া মই তেল দি ল'লোঁ, তেলখিনি অলপ সময় গৰম হ'বলৈ দিম। এতিয়া ইয়াতে মই পাঁচফোৰণ আধা চামুচ দি ল'ম। অকণমান সময় ভাজ খাবলৈ দিম। তাৰপিছত মই কাটি থোৱা লাওৰাখিনি ইয়াতে দি পেলাম।
আলুখিনিও একেলগে দিম। একেলগে সিজি যাব। এতিয়া মই হালধি গুড়ি দিলোঁ আন্দাজ মতে। নিমখ দিলোঁ আন্দাজ মতে আৰু ভালদৰে লৰাই দিম যাতে নিমখ হালধি গোটেইখিনিত লাগি যায়। হ'ব আৰু বেছি লৰাই থাকিব নালাগে। এতিয়া মই ঢাকনি মাৰি এইখিনি সিজিব দিম। গেছটো ল' ফ্লেমত ৰাখি এইখিনি মই 10 মিনিটমান সময় সিজিব দিলোঁ। 10 মিনিট পিছত মই ঢাকনি গুচাই চালোঁ, সিজিছে, আলু সিজি গৈছে, কিন্তু একদম পাৰফেক্টলি সিজা নাই, 100% সিজা নাই, 80% কুক হৈছে। হ'ব আৰু এতিয়া মই এইখিনি ফুল ফ্লেমত দি গেছটো লৰাই থাকিম। ইয়াতে ওলোৱা পানীখিনি মই শুকুৱাই পেলাম। ফুল ফ্লেমত গেছটো ৰাখি লৰাই লৰাই ভাজি থাকিম। এতিয়া প্ৰায় পানীবোৰ শুকুৱাই গৈছে আৰু মই আগতীয়াকৈ ৰেডি কৰি থোৱা সৰিয়হৰ পেষ্টটো ইয়াতে দি দিলোঁ। ভালদৰে লৰাই মিক্স কৰি পেলাম। এতিয়া মই সেইটো বাতিতে অকণমান পানী লৈ সেই পানীখিনিও ইয়াতে দি দিলোঁ। ভালদৰে লৰাই মিক্স কৰি দিম। এতিয়া এইখিনি একমই ঢাকনি মাৰি সিজিব দিম। কমেও 10 মিনিট সময় মই এইখিনি সিজিব দিম। 10 মিনিট পিছত মই আকৌ চালোঁ, ধুনীয়াকৈ সিজিছে, আলু ঠাৰি গোটেইবিলাক সিজি গৈছে। এতিয়া মই আকৌ গেছটো ফুল ফ্লেমত কৰি ল'ম। আকৌ এইখিনি লৰাই লৰাই ভাজি থাকিম। আলুবোৰ অলপ অলপকৈ ভাঙি পেলাম। এনেদৰে সৰিয়হৰে বনোৱা লাওৰ আগৰ চৰচৰিখন আপোনালোকে খাই পাইছেনে? যদি পোৱা নাই, মোৰ এইটো মেথডত বনাই চাবচোন। বহুত টেষ্টি হয় এইখন চৰচৰি, আপোনালোকে খুব ভাল পাব। আৰু এতিয়া লাহে লাহে মোৰ সৰিয়হৰে বনোৱা লাওৰ আগৰ চৰচৰিখন ৰেডি হৈ গ'ল খাবলৈ। আৰু মই গেছটো অফ কৰি থ'লোঁ। আন এখন পাত্ৰত মই চৰচৰিখিনি উলিয়াই ল'ম। দেখি খাওঁ খাওঁ লাগিছেনে ফ্ৰেণ্ডছ? মোৰ হ'লে জিভাৰ পানীকে পৰিছে। মই চৰচৰিখন গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিম। আপোনালোকৰ মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰি দিব আৰু মোৰ চেনেলটোও ছাবস্ক্ৰাইব কৰি দিব। কাষতে থকা বেল আইকনটো টিপি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছিলোঁ।
তেন্তে আজিলৈ এৰিলোঁ। সকলোৱে ভালে থাকক আৰু নিৰাপদে থাকক।